Welcome to my vlogs, Tezal Deka vlogs. Etia moi eta parcel loilu aru ei parcel nu ki ase no bhitot ki ase ami janu aho aru ami unboxing korim mane aru ki ase ami chao aho bolo. Etia ami etu amar price asile etu amar maximum mane apunar eta bhal etu Flipkart 1460 tokat ami bahut discount ot paisu. Etu ini official rate apunar 5000 toka hoy kintu bahut discount etu apunar 80% discount ot ami etu big billion day ji asile আমাৰ বিগ বিলিয়ন ডেট আমি এতিয়া এটো পালো আৰু এতিয়া আমি কি হয় এটো জানো আহক আৰু কিমান টকা তাৰ 1400 টকাত এটা ভাল ইউটিউব ভাল আপোনাৰ এটা মানে বোট ষ্টন বোট মানে আপোনাৰ বক্স হয় আৰু যেটো হোম থিয়েটাৰ টাইপত থাকি বেছি ডেভেলপ এটা হয় আৰু আমি এটো জানো আহক কি হয় আমি পটকে পেকেটটো খুলিম এতিয়া আমি পেকেটটো আমি খুলি চাম আৰু কেনেকুৱা হয় আৰু দেখাম আৰু এটো বহুত ধুনিয়া হয় মানে দেখিবলৈ বহুত ধুনিয়া লাগিছে একচুয়ালি এটো বোট ষ্টনৰ এটো হয় আৰু এটো আপোনাৰ ওয়াৰেন্টি আছে 2 বছৰ কাৰণে যদি বস্তুটো কিবা এটা বেয়া হয় তেতিয়া আমি এই বস্তুটো আমি ঘূৰাই দিব পাৰো বা ঠিক কৰিবলৈ নিব পাৰো আৰু এইটো কাৰ্ড আছে কাৰ্ড আহিছে এইটো চাও আহক আৰু এইটো কাৰ্ড আহিছে এইটো চাওক কাৰ্ড 1 ইয়াৰ গ্যাৰান্টি চাওক এইটো চাওক 1 ইয়াৰ ওয়াৰেন্টিৰ কাৰণে এখন এটা কাৰ্ড আছে এই কাৰ্ডটো হযতনে ৰখাটো আমাৰ কৰ্তব্য হয় বস্তুটো আমি কি হয় জানো আহক আনবক্সিং কৰিছো আৰু এখন আহিছে এখন কেনেকৈ চলাব লাগিব কেনেকৈ এটো আমি ৰাখিব লাগিব হযতনে বস্তুটো আমাৰ ব্যৱহাৰৰ ক্ষেত্ৰত কেনেদৰে আমি সময় উপযোগী কৰি তুলিব লাগিব এটো আমাৰ কাৰ্ড আহিছে আৰু এটো এটা ভিতৰত এসেসৰিজ বক্স আহিছে বক্সৰ ভিতৰত কি আছে আমি চাও আহক আৰু ৰিমোট আহিছে ৰিমোট হয় এটো আৰু এটো ৰিমোট হয় এ পৰি গৈছে সৰি না আৰু এটা ওয়াটাৰ হয় এটা ৰিমোট হয় আৰু ৰিমোটটো বঢ়িয়া হয় আপুনি বহুত দূৰত থাকি পিনি আপুনি যদি মানে কমসে কম 200-300 মিটাৰ আঁতৰত থাকিলেও এটো বক্সৰ পৰা এটো ৰিমোটৰে কাম কৰিব আৰু এটো আমি দেখাইছো আপোনালোকে চাওক ৰিমোটটা আহিছে আৰু বক্সটো আহিছে বক্সটো কেনেকুৱা হয় আপোনালোকক পৰ্যায়ক্ৰমে আপোনালোকক দেখুৱাম আৰু এটো আপোনাৰ হেৰি আহিছে তাৰ পিছত আহিছে আপোনাৰ এটা সাউন্ড বক্স এটো শব্দটো কিন্তু বহুত মজা যেটো বক্সৰ এখন বিয়া মানে এখন হকাম এটা বাৰ্থডে মানে এটা কন্ট্ৰোল কৰি ল'ব বহুত বড় হয় আৰু এটো পানীত যদি আপুনি ডুবাই ৰাখে এটো যদি পানীত যদি ওয়াটাৰ প্ৰুফ হয় আৰু পানীত ডুবাই ৰাখিলো এটো পানী ভিতৰত যদি ঘুমিয়াই দিয়ে তাৰটো শব্দ দিব আৰু বস্তুটো এনেকুৱা হয় চাই লওক সকলোৱে আৰু যদি অৰ্ডাৰ কৰিব বিচাৰে মোৰ তলৰ লিংকটোত চাব সকলোৱে মোৰ বেল বটনটো দবাই দিব তেজাল জাগা ব্লগছটো অকমান ডেভেলপ হোৱাৰ ক্ষেত্ৰত আপোনালোকে আগভাগ ল'ব আমি হেকত ইমানে গলো বোট ষ্টন নামটো হৈছে কি আছিল আমাৰ বোট ৰিচ দা বাৰ্ড হয় জানো হয় এতিয়া হ'ব ইমানলৈ আজি ভিডিওটো সামৰিলো আনবক্সিং কৰিলো ধন্যবাদ জয় আপুনি স্টাৰ্ট কৰিছো আমি গানটা শুনি লওঁ কেনেকুৱা হয় বক্সটো সাউন্ডটো কেনেকুৱা আহে আমি এটো জানো আহক আপোনালোকৰ পৰা আৰু বক্সৰ সাউন্ডটো কেনেকুৱা আহে আপোনালোকক প্ৰথম প্ৰথমে মই দেখুৱাম আৰু বক্সটো আমি লগাব লৈছো প্ৰথমে আমি গানটা আমি ব্লুটুথৰ লগত কানেকচন কৰি লৈছো এটো আছে প্লাস ইন এম এটো হয় আৰু সাউন্ডটো কেনেকুৱা হয় আমি চাও আহক এটা সাউন্ডটো আমি সম্পূৰ্ণ হববাৰ বহাই দিছো সাউন্ডটো যিমান আছে আমি হিমান সাউন্ড দি দিছো বোটৰ আৰু বোটৰ এটো কি আছিল নামটো কি আছিল সাউন্ড বার ৰিচ দা সাউন্ড বার এটো কিনিব পাৰে 1460 টকাত So the pussy you ain't get sued for that. Wonder what a nigga might do for that. Korea sound is He's for the fine. Korea sound is